নগাঁৱৰ পৰা গুৱাহাটীৰ বাসগৃহ ৰাওনা হ'ল এছআই জোনমণিৰ আভাৰ দাসৰ দেহ। জোনমণিৰ মৃতদেহ অনাৰ লগে লগে দক্ষিণ গাঁৱৰ বাসগৃহত কান্দোলন ৰুল। জোনমণিৰ মৃত্যু ৰহস্যজনক বুলি অভিযোগ পৰিয়াল আত্মীয়ৰ। গভীৰ ৰহস্যৰ মাজত জোনমণিৰ আভাৰ চাঞ্চলকৰ দুৰ্ঘটনা। আৰক্ষীয়ে চৰকাৰী আৱাসত তালাচী চলোৱাৰ পিছতে মাজনিশা গাড়ীলৈ ওলাই যোৱাক লৈ ঘনীভূত হৈ পৰিছে জোনমণিৰ মৃত্যু ৰহস্য। বাসগৃহৰ পৰা আৰক্ষীয়ে ধন লৈ যোৱাৰ অভিযোগ মাতৃৰ। বিতৰ্কৰ ৰহস্যৰ মাজতে অন্ত পৰিল উদ্যমী আৰক্ষী বিষয়া জোনমণিৰ জীৱন। নগাঁও সদৰ থানাৰ শোকাকুল পৰিৱেশত সতীৰ্থই জনালে গভীৰ শ্ৰদ্ধাঞ্জলি। জোনমণিৰ ৰহস্যজনক মৃত্যুৰ তদন্তৰ দাবী পৰিয়ালৰ আত্মীয়ৰ।